নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি যেহেতু মোৰ ফাৰ্ষ্ট ইউটিউব চেনেলৰ ফাৰ্ষ্ট ভিডিঅ' মোৰ ইমান যেহেতু অভিজ্ঞতা নাই, মই কথা ক'বও নাজানো, ইমান ভুল হ'লে ক্ষমা কৰিব। তো বিশেষ মই মোৰ বেকগ্ৰাউণ্ডত থকা যিটো ছবি মই এইটো অংকন কৰিছিলোঁ আমাৰ ঘৰত কেইদিনমানৰ আগতে হৈ যোৱা ভাগৱত পাঠ এভাগ হৈছিলে, তেতিয়া এই ছবিটো অংকন কৰা হৈছিলে। আহকচোন আমি এই ছবিটো কেনেকৈ আঁকিছোঁ তাৰে এটা ভিডিঅ' আপোনালোকক আগবঢ়াওঁ। তো তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব। আপোনালোকে যদি ভুলটো শুধৰাই দিয়ে তেতিয়া ময়ো বস্তুবোৰ মোৰ ভুলখিনি বুজি পাম, আৰু যিকোনো কামত কাৰোবাৰ সহায় পালেকে যিহেতু আগবাঢ়িব পাৰি, সেইকাৰণে আপোনালোকৰ পৰাও মই এইখিনি সহায় পাম বুলি আশা কৰিলোঁ। আৰু আপোনালোকৰ আশীৰ্বাদ লৈ মই আজি এই ভিডিঅ'টো আৰু মোৰ জাৰ্ণিটো আৰম্ভ কৰিব ওলাইছোঁ। আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ।